Padmashri Hemaprabha Chutia, Ebar, Tathalot, Ingrazit Boyuliabo, Gunamala. Erihutare Bahor Katit, Bihi Potodire, E Gunamala Putikon, Ebosor Pitorde, Hompun Hoyutibo. Tespurar Boralimora Hotror, Korapat Budbudhan Kori, Nis Hatere, Tathalot, Gunamala, Nam Kuka, Srimad Bhagavat Adi, Ohomia to Poitula, Hemaprabha Chutia, Kole, Nijor Porikolponar Kota. বর্তমান তো মই ইংরাজিত গুণমালা ভাগি তুলি আছো হেইটো গুণমালা ভাগি মই হুটারে দিকটো হে হুটার বানিটো মই বাহৰ কাঠিৰ ববলৈ চেষ্টা কৰিছো আৰু ইতিমধ্যে মই তিনটা অধ্যায় হে কৰিছো আৰু তিনটা অধ্যায় বাকি আছে সম্প্ৰতি এই গৰাকী অসম গৌৰৱ হিপিনিয়ে ইংরাজিত গুণমালা প্ৰস্তুতৰ কাম অব্যাহত ৰখাৰ ওপৰিও ৰাইজৰ সহযোগিতা পালে ইংরাজিতে ভাগৱত গীতাৰ স্কন্দক বৃন্দাবনী বস্ত্ৰৰ আৰহিত বৈতুলাৰ পৰিকল্পনাৰ কথাও দুহাৰে হে বৃন্দাবনী বস্ত্ৰখন বনুৱাৰ পৰিৱৰ্তে আমি হেই বৃন্দাবনী বস্ত্ৰখনক অনুকৰণ কৰি আমি তেনেকুৱা এখন বস্ত্ৰ কৰিব নোৱাৰো নেকি ভাবিছো অনাগত দিনত যদি সময় হয় মোক যদি কোনোবাই তেনে ধৰণে সহায় কৰে সকলো চিত্ৰসমূহ যদি মোক যোগান ধৰে হেই কাপোৰ ভাগ মই হাতত লম বুলি আশা কৰিছো উল্লেখযোগ্য যে তেজপুৰ বৰালিমৰা হত্ৰৰ কৰাপাত হাজি উলিয়াই বিশিষ্ট ভাস্কৰ্য শিল্পী মোহিনী হাজৰিকাই এই অনুষ্ঠানটিতে আন বহু কেইগৰাকী গণ্যমান্য ব্যক্তি উপস্থিত থাকে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট